অতিকৈ চেনেহৰ মুগাৰে মুকুৰা তাতকৈ চেনেহৰ মাকো তাতোকৈ চেনেহৰ বহাগৰ বিহুটি নানাচি কেনেকৈ থাকো আজি তাঁতৰ বিহু ৰাজ্যজুৰি অব্যাহত ৰঙালীৰ ৰং ৰহস্য উজনিৰ পৰা নামনিলৈ ৰঙালীৰ উৎসাহ উদ্দীপনা ঢোল পেপাৰ মাতত ৰজন জনাইছে চৌদেশ ৰঙালীৰ ৰঙত উবুৰি খাই পৰিছে প্ৰতিজন অসমীয়া প্ৰতিঘৰ অসমীয়াৰ ঘৰ শুৱনি কৰে তাঁতশালখনে বহাগ বিহুৰ চতুৰ্থ দিনটোক তাঁতৰ বিহু হিচাপে পালন কৰা হয় আজি তাঁতশালত চাকি বন্তি জ্বলাই সেৱা কৰিছে শিপিনীয়ে আজিৰ দিনটোত বোৱাৰীসকলে তাঁতশালৰ সঁজুলিসমূহ ভালকৈ মচি কাচি বান্ধি ওপৰলৈ উঠাই থয় আৰু খেতি কৰিবলৈ সাজু হয় কাজিরঙার হস্ততাঁত শিল্প পর্যটন গাঁর প্রতিগী শিপিনী ও পরম্পরা রক্ষা করে পালন করেছে তাঁতর বিহু প্রতি ঘরতেই প্রতিগী শিপিনিয়ে নিজের নিজের তাঁতশাল সমূহক ব্যস্ত হৈ পড়া পরিলক্ষিত হয়েছে প্রথমতে সতরতে আমি তাঁত সমূহ কাটো তাঁতর যুম কাপড় লাগি থাকে সতরতে কাটি শেষ করো আৰু তাতে সামৰি আমি বিহুৰ যা যোগাৰ কৰোঁ আৰু বিহুৰ তৃতীয় দিনা বহাগৰ তৃতীয় দিনা আমি সেই শালসমূহ মচি কাচি চাফ চিকুণ কৰি আমি ৰাখি থওঁ পৰম্পৰাগতভাৱে ৰাখি ৰাখি থওঁ যিহেতু নেকি আমাৰ আমি ব্যৱসায় ভিত্তিত কাম কৰি আহিছোঁ সেইকাৰণে নিয়মটো পালন কৰিছোঁ আৰু আমি পুনৰ সেই কাম তাঁতৰ ওচৰলৈ গৈ আমি তাঁতৰ কাম কৰিম আৰু যিহেতু আমি কৃষিজীৱি কিছুসংখ্যক শিপিনীয়ে পথাৰতো কাম কৰিবলগা হয় সেইকাৰণে যিসকল শিপিনীয়ে পথাৰলৈ যায় তেওঁলোকে পথাৰৰ কাম শেষ কৰি পুনৰ তাঁতত বহে আৰু কিছুসংখ্যকে যিসকল পথাৰলৈ নাযায় তেওঁলোকে বিহু সামৰি পুনৰ তাঁতৰ কাম আৰম্ভ কৰে অসমীয়া জনজীৱনৰ এক অনবদ্য সম্পদ হৈছে তাঁতশালখন অসমীয়া শিপিনীয়ে তাঁতৰ পাতত ভৱিষ্যতৰ সপোন ৰচে এই তাঁতশালখন অসমীয়া নাৰীৰ অতিকৈ হেঁপাহৰ গাঁৱৰ সমাজত প্ৰতিঘৰ মানুহৰ ঘৰতেই একোখনকৈ তাঁতশাল দেখা পোৱা গৈছিল যদিও সময়ৰ সোঁতত বৰ্তমান অসমীয়া মানুহৰ ঘৰৰ পৰা তাঁতশালখন হেৰাই যোৱা পৰিলক্ষিত হৈছে তথাপিও এতিয়াও বহুদৰেই ঘৰ শুৱনি কৰি ৰাখিছে তাঁতশালখনে